টু থ্রি ফোর অ্যান্ড অ্যাকশন। এটা কথা মই বিচাৰো, আপোনালোকে আদৰ্শৰ পিছে পিছে দৌৰি কি পায়? টকা পইচা পায়, ভালকৈ খাবলৈ পায়, নে ধন জন পায়, নে বেলেগ কিবা পায়, কওক। আপোনালোকে কেৱল কেৱল মাত্ৰ শূন্য এটা পায়, এ বিগ জিৰো। গতিকে প্ৰেক্টিকেল হ'বলৈ চেষ্টা কৰক, নহ'লে কিন্তু কুশলতাৰ দৰে দেখা হ'ব। মোৰ জীৱন, মোৰ আদৰ্শ, মোৰ সিদ্ধান্ত, ফল যিয়ে নহওক মই ভোগ কৰিম, ফল মইহে ভোগ কৰিম, আপুনিতো নকৰে। আপুনি কিয় চিন্তা কৰিছে? আৰু আজি যে আপুনি মোক কিমান প্ৰস্তাৱ দিছে, যিদিনাখন মোৰ ল'ৰাটো হস্পিটেলত মৃত্যুৰ সৈতে যুদ্ধ কৰি আছিলে, সেইদিনাখন মোৰ হাতত আপুনি 1,00,000 টকা নিদিলে কিয়? এতিয়া মই গম নাপাবলগীয়া কথাবোৰ গম পালোতো, সেইকাৰণে আপুনি মোক টকা দিবলৈ আহিছে। ভয় নকৰিব, মই এইবিলাক কাকো ক'ব নাযাওঁ, আৰু মোক এতিয়া কোনো টকা পইচাৰ প্ৰয়োজন নাই। হ'ল, বাছ আহিছোঁ দিয়ক। বাছ বহে কয়।